এজনী কি একদম মানে কি বিয়া পাতিলে ঠিক নাই আমাৰ এই ল'ৰাটোৱে ভাতকেইটা সময় মতে দিব নাই যিখন বনাই আৰু চিচি চিচি অ' বোৱাৰী বোৱাৰী অ' বোৱাৰী শুনে নে নুশুনে জানো ভেকচনে জোৰে হেডফোনডাল লগাই লগাই থৈ দিব কোনোবা এফালে মৰি গ'লেও তাই খাব নাই অ' বোৱাৰী কি হ'লো মা আপুনি কিয় ইমান চিঞৰি থাকে বাৰু একো এটা কাম শান্তিৰে কৰিবলৈ নিদিয়ে ভাতকেইটা বনাই আছো আপুনি এইফালে চিঞৰি আছে এতিয়া ভাজি জ্বলি গ'লে নক'ব আকৌ মই বনাব নাজানো বুলি তুমি সেই চিঞৰি থাকিলে শুনি নোপোৱা নেকি অকণমান সোনকালে উঠিবা ৰাতিপুৱা মোক চাহ অকণ দিব